নমস্কাৰ সিটি 18 হৈতে ষ্টুডিঅত মই প্ৰিয়াঙ্কা প্ৰথমতে আছে এক ব্ৰেকিং নিউজ মহানগৰী চন্দ্ৰপুৰত ভয়ংকৰ ঘটনা সংঘটিত হৈছে ৰেলৱেৰ হুৰংগ খান্দি থাকুতে মাটি খহি দুজন শ্ৰমিকৰ মৃত্যু হৈছে মৃত শ্ৰমিক দুজন ইনসান আলী আৰু সাইফুল আলী বুলি জানিব পৰা গৈছে আৰু গুৰুতৰভাৱে আহত হৈছে চাৰিজনকৈ শ্ৰমিক আৰু তেওঁলোকক উদ্ধাৰ কৰা হৈছে ইতিমধ্যে আহত চাৰিজনক উদ্ধাৰ কৰি সংকটজনক অৱস্থাত GMCHলৈ প্ৰেৰণ কৰা হৈছে কিন্তু এতিয়াও কেইবাজনো শ্ৰমিক মাটিৰ তলত পোত গৈ থকাৰ সন্দেহ কৰা হৈছে ডিগাৰু ঠাকুৰকুছি সংযোগীৰ ৰেল লাইনত এই ঘটনাটো সংঘটিত হৈছে বৰ্তমানো অব্যাহত আছে উদ্ধাৰ অভিযান কিন্তু একেলগে উদ্ধাৰ কৰিব পৰা হোৱা নাই কিন্তু কেইবাজনো শ্ৰমিক মাটিৰ তলত পোত খাই থকাৰ সন্দেহ কৰা হৈছে এই দৃশ্য আপোনালোকে দেখিবলৈ পাইছে টেলিভিশ্যন স্ক্ৰীণত প্ৰত্যক্ষ কৰিছে কেনেকৈ মাটি খান্দি আছিল শ্ৰমিককেইজনে আৰু এনেদৰে মাটি খান্দি থাকোঁতেই কেইবাজনো শ্ৰমিক মাটিত পোত গৈছে ইতিমধ্যে দুজনৰ মৃত্যু হৈছে আৰু চাৰিজনক মাটিৰ তলৰ পৰা উদ্ধাৰ কৰি GMCHলৈ প্ৰেৰণ কৰিছে চিকিৎসাৰ বাবে কিন্তু এতিয়াও সন্দেহ কৰা হৈছে তাত আৰু হয়তো শ্ৰমিক আছিলে এনেদৰে মাটিৰ তলত এতিয়াও পোত খাই আছে আৰু কেইবাগৰাকীও শ্ৰমিক উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে তাৰ দৃশ্য আপোনালোকে প্ৰত্যক্ষ কৰিছে টেলিভিশ্যন স্ক্ৰীণত তাৰমানে যোৱাখিনি কৰিছে গোটেইখিনি তাৰমানে গোটেইখিনি জাপি লৈছে এতিয়া কিমানজন ওলাইছে কিমানজন মানে এতিয়া চাৰিজন লৈ গৈছিলে ডিআই ডিআই লৈ গৈছে আৰু এতিয়া বৰ্তমান এজন মৃত্যু হৈছে তাৰপিছত ভিতৰত আৰু আছে নেকি আছে আকৌ আছে কিমানজনমান আছে এতিয়া দহজনৰে পাঁচজন ওলাইছে আৰু আছে পাঁচজনমান আছে চাৰিজন পাঁচজনমান আছে আৰু অজয় আপোনাৰ ওচৰলৈ আহিছোঁ আপোনাৰ পৰা জানিব বিচাৰিম এই ঘটনাৰ সন্দৰ্ভত এতিয়াও উদ্ধাৰ অভিযান অব্যাহত ৰাখিছে আৰু হয়তো তলত শ্ৰমিক থকাৰ কথা সন্দেহ কৰা হৈছে গতিকে এতিয়াও কোনোবা চাৰিজনক উদ্ধাৰ কৰিছে আৰু কোনোবা উদ্ধাৰ কৰা হৈছে নেকি হয় নিশ্চয় প্ৰিয়ংকা শনিবাৰ দিনত এক শোকাবহ দুৰ্ঘটনা বুলি ক'ব লাগিব এই মুহূৰ্তত যি চন্দ্ৰপুৰৰ যি ঠাকুৰকুছিত গুৱাহাটী লামডিং ডিভিজনৰ উত্তৰ পূৰ্বাঞ্চল ৰেলৱেৰ গুৱাহাটী লামডিং ডিভিজনৰ যি পানবাৰী ৰেল ষ্টেচনৰ সমীপত ঠাকুৰকুছি যি লেভেল কোচিং আছিল লেভেল কোচিঙৰ তলতেই এক ৰেল ৰেল বিভাগৰ এক সুৰংগ নিৰ্মাণৰ কাম চলি আছিল প্ৰায় এমাহমান পূৰ্বৰ পৰা সেই কাম চলি আছে কিন্তু শেহতীয়াকৈ আজিৰ দিনত প্ৰায় চল্লিছজন শ্ৰমিকে আমি জানিব পৰা প্ৰায় চল্লিছজনৰ অধিক শ্ৰমিকে তাত কাম কৰি আছিল তেনে অৱস্থাই সেই পকাবৰ দুৰ্ঘটনা সংঘটিত হয় কেইবাজনো শ্ৰমিক মাটিৰ তলত পোত খাই পৰে আৰু লগে লগে ঘটনাস্থলী এছ ডি আৰ এফ লোক আৰক্ষী লোক উদ্ধাৰ অভিযান চলাই কেইজনমান লোকক তেওঁলোকে শ্ৰমিক সংকটজনক অৱস্থাত উদ্ধাৰ কৰে ইতিমধ্যে আমি জনাইছোঁ নিজেচিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক যে তেওঁলোকক GMCHলৈ চিকিৎসালয়ত প্ৰেৰণ কৰা হৈছে কিন্তু শেহতীয়াকৈ যি দুজন শ্ৰমিক এজন মায়াঙৰ আমি গম পোৱা মতে মায়াঙৰ ইনসান আলী আৰু কিৰাকাৰাৰ সাইফুল আলী নামৰ দুজন শ্ৰমিকক ইতিমধ্যে মৃতদেহ উদ্ধাৰ কৰিব লগা যায় শোকাবহৰ দুৰ্ঘটনাটোত তেওঁলোকৰ দুজনৰ মৃত্যু হৈছে আৰু যিহেতুকে যি দুৰ্ঘটনা সংঘটিত হোৱাৰ লগে লগে এক হাহাকাৰৰ পৰিস্থিতিৰ সৃষ্টি হৈছিল সেই সমগ্ৰ ঘটনাস্থলীটোত সেই স্থানত তাৰপিছতে বহুকেইজন শ্ৰমিক তাৰ পৰা আঁতৰি গৈছিল কিন্তু নিশ্চয় এটা কথা উল্লেখ কৰিব লাগিব যে যি স্থানত এই ঘটনা সংঘটিত হৈছে তাত হয়তো এতিয়াও কিছু শ্ৰমিক মাটিৰ তলত পোত খাই আছে বুলি সন্দেহ প্ৰকাশ কৰিছে একাংশ লোকে আৰু যি SDIFৰ লোক বা আৰক্ষীৰ লোক আছে তাত তেওঁলোকে উদ্ধাৰ অভিযান চলাই আছে কিন্তু কোনো লোক এতিয়ালৈকে উদ্ধাৰ হোৱা নাই পৰৱৰ্তী সময়ত আমি গম পাম নিজে তেওঁ দৰ্শকসকলক আমি পৰৱৰ্তী সময়ত হয়তো সমগ্ৰ ঘটনাৰ বিষয়ে অধিক তথ্য দিব পাৰিম প্ৰিয়ংকা হয় যিহেতু চাৰিজনক উদ্ধাৰ কৰা হৈছে আৰু তেওঁলোকক চিকিৎসাৰ বাবে প্ৰেৰণ কৰা হৈছে তেওঁলোকৰ অৱস্থা কেনেকুৱা সেই বিষয়ে জানে নেকি হয় যিহেতুকে তেওঁলোকে যি চাৰিজন ছজন লোক সম্পূৰ্ণভাৱে ছজন লোকক উদ্ধাৰ কৰা হৈছিল দুজনটো ইতিমধ্যে মৃত বুলি আমি কৈছোঁ বাকী যি চাৰিজনক উদ্ধাৰ কৰা হৈছিল সেই চাৰিজনে তেওঁলোকৰ সংকটজনক অৱস্থাত তেওঁলোকক GMCHলৈ প্ৰেৰণ কৰিছে তেওঁলোকৰ চিকিৎসা হৈ আছে কিন্তু তেওঁলোকৰ সংকটজনক অৱস্থাতে তেওঁলোকক GMCHলৈ প্ৰেৰণ কৰা হৈছে কিন্তু বৰ্তমান তেওঁলোকৰ তথ্য তেওঁলোকৰ স্বাস্থ্য অধিক অৱনতি হৈছে নে উন্নতি হৈছে সেই বিষয়ে আমি এই মুহূৰ্তলৈকে জানিব পৰা নাই প্ৰিয়ংকা কিন্তু প্ৰিয়ংকা এটা কথা উল্লেখ কৰিব লাগিব যি ৰেল বিভাগৰ অদূৰদৰ্শিতাৰ বাবে বা যে সেই স্থানত যি ঠিকাদাৰ আছে সেই ঠিকাদাৰৰ অদূৰদৰ্শিতাৰ বাবে এই দুৰ্ঘটনাটো সংঘটিত হোৱা বুলি একাংশ স্থানীয় লোকে বা প্ৰত্যক্ষদৰ্শীয়ে আমাক জানিবলৈ দিছে কিয়নো যিকোনো কাম কৰাৰ আগতে যি ধৰণৰ চৰকাৰৰ পৰা কিছুমান নীতি নিৰ্দেশনা থাকে বা যিসকল শ্ৰমিক থাকে তেওঁলোকে কিছু ধৰণৰ সুৰক্ষা কবচ পিন্ধিব লাগে কিন্তু এই শ্ৰমিকসকলে কিন্তু সেই সুৰক্ষা কবচ পিন্ধা নাছিল আৰু হয়তো যি শ্ৰমিক মৃত্যু হ'ল ইতিমধ্যে বা পৰৱৰ্তী সময়ত আমি আৰু অধিক তথ্য জনাব পাৰিম কিন্তু হয়তো সেই শ্ৰমিকসকলে যদি সুৰক্ষা কবচ পিন্ধি লয় বা পৰিধান কৰিলে তেওঁলোকৰ হয়তো এনেকুৱা ধৰণৰ দুৰ্ঘটনাৰ পৰা কিছু পৰিমাণে হাত সাৰিব পাৰিলে হয় প্ৰিয়ংকা হয় নিশ্চয়কৈ কিন্তু এই জানিব বিচাৰিম এই সমগ্ৰ ঘটনাটো কেনেকৈ সংঘটিত হ'ল যিহেতু মাটি খান্দি থকা অৱস্থাত এই ঘটনাটো সংঘটিত হৈছে গতিকে কেনেকৈ মাটিৰ তলত পোত খাবলৈ পালে কেনেকৈ মাটি তেওঁলোকৰ ওপৰত পৰিলে আমি পূৰ্বতে জনাইছোঁ প্ৰিয়ংকা যি সুৰংগ নিৰ্মাণ কৰি থকা হৈছিল বুলি কৈছে গোটেই
ৰেল ওপৰত ৰেল লাইন এটা আছিল বা পথ আছিল, সেই পথৰ তলেদি এই সুৰংগটো নিৰ্মাণ কৰা হৈছিল। কিছু শিলা আছিল বুলি আমি ইতিমধ্যে প্ৰত্যক্ষ কৰিছোঁ, সেই মাটি যি ৰঙা মাটি আছিল তাত, বা তাৰ ওপৰতো ৰেল লাইনটো আছে বা মানুহ অহা যোৱা গাড়ী অহা যোৱা কৰি আছে। তাক যিহেতুকে মাটিখিনি কোমল আছিল, হয়তো সেইকাৰণে সেই মাটি খহি কিনে যি শ্ৰমিক আছে শ্ৰমিকৰ গাত পৰিল। কিন্তু হয়তো পৰৱৰ্তী সময়ত অধিক তথ্য আমি জনাব পাৰিম নিউজ এইটিন অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক। প্ৰিয়ংকা, হয় নিশ্চয়কৈ জয়, এই মুহূৰ্তত আপোনাক ধন্যবাদ জনাইছোঁ আৰু নিশ্চয়কৈ আপোনাৰ সময়ৰ পৰৱৰ্তী সময়ত যোগাযোগ কৰিম, আৰু যদি সবিশেষ কিবা খবৰ আপুনি পায় আমি আপোনাৰ জৰিয়তে জানিবলৈ যত্ন কৰিম। পুনৰ জনাইছোঁ, মহানগৰী চন্দ্ৰপুৰত সংঘটিত হৈছে এই ভয়ংকৰ ঘটনাটো। ৰেলৱেৰ সুৰংগ খান্দি থাকোঁতেই মাটি খহি দুজন শ্ৰমিকৰ ইতিমধ্যে মৃত্যু হৈছে। মৃত শ্ৰমিক দুজন হৈছে ইনছান আলী আৰু চাইফুল আলী, আৰু এতিয়াও গুৰুতৰভাৱে আহত হৈছে চাৰিজনক উদ্ধাৰ কৰা হৈছে আৰু তেওঁলোকক সংকটজনক অৱস্থাত GMCHলৈ প্ৰেৰণ কৰা হৈছে। কিন্তু এতিয়াও সন্দেহ কৰা হৈছে মাটিৰ তলত আৰু শ্ৰমিক হয়তো পোত খাই আছে আৰু উদ্ধাৰ অভিযান এতিয়া অব্যাহত ৰাখিছে। ডিগাৰু ঠাকুৰকুছি সংযোগী ৰেল লাইনত সংঘটিত হৈছে এই ঘটনাটো। আহিছো পৰৱৰ্তী খবৰলৈ, আন এক ব্ৰেকিং নিউজ। GST ফাঁকিৰ খলনায়ক আব্দুল কাদেৰক গ্ৰেপ্তাৰ কৰা হৈছে। নিশা গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ হৈছে, বঙাইগাঁও ধুবুৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। যোগী ঘোপাস্থিত কাদেৰৰ বাসভৱনত আৰক্ষীয়ে অভিযান এতিয়াও অব্যাহত ৰাখিছে। দুখন চাৰিচকীয়া বাহন আৰু বহু নথি পত্ৰ জব্দ কৰা হৈছে। ভুৱা GSTৰে বহিৰাজ্যলৈ কয়লা সৰবৰাহ কৰিছিল কাদেৰে। গোলকগঞ্জ থানাত গোচৰ পঞ্জীয়ন কৰি তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। পুনৰ জনাইছোঁ, GST নায়ক আব্দুল কাদেৰক গ্ৰেপ্তাৰ, নিশা গুৱাহাটীৰ পৰা গ্ৰেপ্তাৰ হৈছে, বঙাইগাঁও আৰু ধুবুৰী আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে। যোগী ঘোপাস্থিত কাদেৰৰ বাসভৱনত আৰক্ষীয়ে অভিযান অব্যাহত ৰাখিছে। দুখন চাৰিচকীয়া বাহন আৰু বহু নথি পত্ৰ জব্দ কৰা হৈছে কাদেৰৰ পৰা, আৰু ভুৱা GSTৰে বহিৰাজ্যলৈ কয়লা সৰবৰাহ কৰিছিল কাদেৰে। গোলকগঞ্জ থানাত গোচৰ পঞ্জীয়ন কৰি এতিয়াও তদন্ত অব্যাহত ৰাখিছে আৰক্ষীয়ে। DIG ছাৰৰ নেতৃত্বত আমাৰ ধুবুৰী পুলিচ আৰু বঙাইগাঁও পুলিচৰ যৌথ অভিযান এটা চলিছিল। আমি আব্দুল কাদেৰৰ ঘৰত চাৰ্চ কৰিছোঁ। তেখেতৰ আমি ফাইনেন্সিঙৰ এংগল পাইছোঁ, কাউ স্মাগলিং আৰ্ম স্মাগলিং যেনে জড়িত থকা। তাতে কেইদিনমান আগতে আমাৰ গোলকগঞ্জ থানাত কেছ এটা ৰেজিষ্টাৰ হৈছিল, তাৰ আছাম ষ্টেটমেণ্টৰ ভিত্তিত আমাৰ এইটো কৰা হৈছে। আন এক ব্ৰেকিং নিউজ, যোৰাবাট আৰক্ষীৰ জালত সৰবৰাহকাৰী ধৰা পৰিছে। দুগৰাকী মহিলাসহ মুঠ পাঁচজনক আটক কৰিছে আৰক্ষীয়ে। ন মাইলৰ পৰা দুগৰাকী মহিলা আৰু এজনক আটক কৰিছে। ধৃত এজনৰ নাম হৈছে চাইফুল ইছলাম। চাইফুলৰ স্বীকাৰোক্তিৰ ভিত্তিত আন দুজনকো আটক কৰা হয়। বকুত অভিযান চলাই আটক কৰে দুজনক। ছয়গাঁৱৰ পৰা চলিছিল এই জাল নোট সৰবৰাহৰ ব্যৱসায়। ধৃত আটাইকেইজনকে ন্যায়িক জিম্মালৈ প্ৰেৰণ কৰা হৈছে। পুনৰ জনাইছোঁ, আৰক্ষীৰ যোৰাবাট আৰক্ষীৰ জালত পৰিছে জাল নোট সৰবৰাহকাৰী। দুগৰাকী মহিলাসহ মুঠ পাঁচজনক আটক কৰিছে আৰক্ষীয়ে। ন মাইলৰ পৰা দুগৰাকী মহিলা আৰু এজনক আটক কৰিছে, আৰু ধৃত এজনৰ নাম হৈছে চাইফুল ইছলাম। চাইফুলৰ স্বীকাৰোক্তিৰ ভিত্তিতে আন দুজনকো আটক কৰা হয়।